সাহর ভূতা তরা তুমি সাহসর শুকুতির পরিভাষা তুমি আমার চেতনার চারি সীমা তুমি বিজয়র চিঠিরে হোরা ডাকুয়াল তুমি। নমস্কার সতীর্থ, এতিয়া প্ৰায় 10 বাজি গৈছে আৰু 10 বজাৰ ভিতৰত আজি বিশেষকৈ দিনটোৱে আছোঁ এই অনুষ্ঠানটোত। আৰু এটা সুন্দৰ অনুষ্ঠান, এই অনুষ্ঠানটো আয়োজন কৰিছে শিৱসাগৰ জিলাৰ উপায়ুক্তৰ নিৰ্দেশত আৰু ডিমৌৰ প্ৰশাসনে উদ্যোগ লৈছে। আৰু সুন্দৰ এটা অনুষ্ঠান, আৰু সকলোৱে জানে অসমৰ ইতিহাসত 400 বছৰ যি বীৰ লাচিতৰ জন্ম জয়ন্তী উদযাপন কৰি আছে, আৰু এই অনুষ্ঠানতে থাকি সঁচাকৈ মই নিজকে গৌৰৱ অনুভৱ কৰিছোঁ। আৰু লগতে মই আজি মোৰ সতীৰ্থ আমাৰ সীমান্ত ছাৰ আছে, সীমান্ত ছাৰে এই গোটেই অনুষ্ঠানটোৰ উদ্যোক্তা হিচাপে কাম কৰি আছে। আৰু দুজন সতীৰ্থ আহিছে বৰপেটাৰ পৰা, আৰু বৰপেটাৰ পৰা আহি তেওঁলোকে আমাক সহায় কৰিছে। তো সুন্দৰ এটা অনুষ্ঠান, আৰু মোৰ কাষতে আছে সীমান্ত ছাৰ, আৰু সীমান্ত ছাৰে সুন্দৰকৈ মানে বীৰ লাচিতৰ চিত্ৰ অংকন কৰি আছে ডিমৌৰ অভাৰব্ৰিজৰ ৱালত, আৰু এটা সুন্দৰ প্ৰতিচ্ছবি অংকন কৰি আছে। ছাৰ, আপোনাৰ পৰা আপোনাৰ অনুভৱ কেনেকুৱা হৈছে? ভাল লাগিছে, আজি আগবেলাৰ পৰা মানে ইয়াত ব্যস্ত হৈ আছো, আৰু ছাৰে যি মানে ডিচি ছাৰে যিটো দায়িত্ব দিলে আৰু দায়িত্বটো পালন কৰি শেষ কৰিম, আৰু পালন কৰি শেষ কৰিম। খুব এটা সুন্দৰ অনুষ্ঠান, আৰু মই ডিমৌ ৰাইজকো অনুৰোধ জনাইছোঁ যাতে আমাৰ এই বীৰ লাচিতৰ যি প্ৰতিচ্ছবি, আৰু এই প্ৰতিচ্ছবিত সুন্দৰকৈ যি অংকিত কৰিছে, আৰু এইটো সুন্দৰকৈ সংৰক্ষণ কৰাও আমাৰ নিজৰ দায়িত্ব, আৰু সকলোৰে দায়িত্ব, আমাৰ সকলোৰে দায়িত্ব। আৰু সুন্দৰ এটা অনুভৱো হৈছে, আমাৰ দুজন বৰপেটাৰ পৰা আহিছে, কেনেকুৱা অনুভৱ হৈছে? বহুত ভাল লাগিছে। হয়, প্ৰথমবাৰ মই আসামলৈ আহিছোঁ, আহি এনেকুৱা এটা ডাঙৰ কাম, আমি যদি শিৱসাগৰবাসী ৰাইজক আমি উপহাৰ দিব পাৰোঁ তেতিয়াহ'লে এইটো আমাৰ বাবে গৌৰৱৰ কথা। আৰু ধন্যবাদ, ধন্যবাদ, সঁচাকৈ এওঁলোকৰ হাতৰ পৰশত আজি বীৰ লাচিত আজি প্ৰতিচ্ছবি সুন্দৰকৈ ডিমৌৰ অভাৰব্ৰিজত প্ৰতিফলিত হ'ব। সকলো ৰাইজৰ কাৰণে আমি উচৰ্গা কৰিম, আৰু এই বীৰ লাচিতৰ 400তম জন্ম জয়ন্তী আমি উদযাপন কৰিম যেতিয়া আমাৰ প্ৰতিচ্ছবিও আমাৰ সুন্দৰকৈ ডিমৌৰ অভাৰব্ৰিজত এয়া আছে, আৰু ৰাইজেও চাবলৈ আহিছে। আৰু সকলোকে আমন্ত্ৰণ জনাইছোঁ এই প্ৰতিচ্ছবি চাবলৈ, আৰু ছেলফিও মাৰিব পাৰিব, সকলোৱে চাবও পাৰিব। সুন্দৰ এটা অনুষ্ঠান, আৰু ভাল লাগিব। আৰু মই গোটেই প্ৰথমৰ পৰাই গোটেই শেষলৈকে ভিডিঅ'টো দেখুৱাম, আৰু চাই থাকিব মোৰ চেনেলৰ যোগেদি। ধন্যবাদ।
অসমত আকাশত ভূতা তৰা তুমি সাহসৰ শুকুতিৰ পৰিভাষা তুমি আমাৰ চেতনাৰ চাৰিসীমা তুমি বিজয়ৰ চিঠিৰে হোৰা ডাকোৱাল তুমি সদায় খাতাৰে প্ৰতি আঘাত তুমি প্ৰতিবাদ বীৰলাচি ভাঙিলেও জনেরে থলেরে লক্ষ্যত দৃষ্টি চারিফালে চারি কাষে নরিয়া গানে নাওতে উঠি যুঁজি যুঁজি মোগলক কাটিলা যুঁজি জিকিলা জিকি জিনিলা বিজয়রে নিশা উৰুৱালা সদাই